স্বাগতম বন্ধুসকল আপোনালোকে জানেনে আজিৰ এই দিনটোতেই ঊনৈছশ এসত্তৰ চনৰ উত্তৰ পূব আঞ্চলিক পুনৰগঠন আইনৰ অধীনত ঊনৈছশ বাসত্তৰ চনত আমাৰ চুবুৰীয়া মেঘালয় মণিপুৰ আৰু ত্ৰিপুৰাই সম্পূৰ্ণ ৰাজ্যৰ মৰ্যাদা লাভ কৰিছিল ইয়াৰ আগতে ঊনৈছশ ঊনপঞ্চাছ চনৰ পৰা মণিপুৰ আৰু ত্ৰিপুৰা কেন্দ্ৰীয় শাসিত অঞ্চল হিচাপেহে আছিল আৰু ভাৰতবৰ্ষৰ ষষ্ঠ অনুসূচীৰ মতে আৰু অসম পুনৰ গঠন আইন ঊনৈছশ ঊনসত্তৰ চনৰ দ্বাৰা মেঘালয়ে অসমৰ ভিতৰত স্বায়ত্তশাসিত অঞ্চল হিচাপেহে বৰ্তি আছিল যদি তথ্যখিনি আপোনালোকৰ ভাল লাগিল তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক কৰি যাব লগতে এনেকুৱা ধৰণৰ তথ্য আগলৈ পাই থাকিবৰ কাৰণে বন্ধুসকল চেনেলটো ছাবস্ক্ৰাইব কৰি যাব ধন্যবাদ জয় অসম